মোৰ চেনেলটো এতিয়ালৈ যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব আৰু ভিডিঅ'টো চাই ভাল পালে এটা লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আজি মই আপোনালোকক ইণ্টাৰনেট WWW ৱৰ্ল্ড ৱাইড ৱেবৰ বিষয়ে আৰম্ভ কৰিবলৈ ওলাইছোঁ। এই ভিডিঅ'ত আপোনালোকে দেখা পাব ডংগুল লগাই, এই যে আপোনালোকে দেখিছে এই ছবিটোত লেপটপত এটা ডংগুল লাগি আছে। ডংগুল এটা লগোৱাৰ পিছত কেনেধৰণে আমি ইণ্টাৰনেট কৰিব পাৰোঁ, ডংগুলটো লগোৱাটো যিহেতু মই পিকচাৰটো আপোনালোকক দেখুৱাবলৈ অলপ অসুবিধা হ'ব, গতিকে মই এই পিকচাৰটো ইয়াতে আপোনালোকক দেখাই দিছোঁ। এইটো এটা হৈছে ডংগুল আৰু এইটো হৈছে লেপটপৰ USB এইটো পজিশ্যন। এই USB পজিশ্যনত এই ডংগুলটো ইয়াত আমি লগাই দিছোঁ। এই ডংগুলটোৰ ভিতৰত এখন 3G বা 4G চিম থাকে। যদি ডংগুলটো 3G হয় তেতিয়াহ'লে ইয়াতে আমি 3G চিম লগাব লাগিব, আৰু যদি ইয়াতে 4G ডংগুল হয় তেতিয়াহ'লে আমি ইয়াতে 4G চিম লগাব লাগিব। গতিকে মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ গৈছোঁ। গতিকে এই ইণ্টাৰনেট আমি কৰিব লগা হ'লে আমি কি কৰিব লাগিব, এটা আমাক ব্ৰাউজাৰ লাগিব। ব্ৰাউজাৰ মানে ইণ্টাৰনেট কৰিবৰ কাৰণে এটা ব্ৰাউজাৰ। এতিয়া এই ব্ৰাউজাৰটো আমি ইয়াতে ব্যৱহাৰ কৰিম গুগল ক্ৰম ব্ৰাউজাৰ। এই গুগল ক্ৰম ব্ৰাউজাৰ আমি কিয় ব্যৱহাৰ কৰিম, আচলতে ইয়াতে ইণ্টাৰনেট এক্সপ্লৰাৰ ই বুলি আচলতে ডিফল্ট এটা আইকন আছে। উইণ্ডোজ 7ত বা উইণ্ডোজ 10তেই হওক বা উইণ্ডোজ 8তেই হওক বা উইণ্ডোজ XP-তে হওক, ইণ্টাৰনেট এক্সপ্লৰাৰ এটা আইকন থাকে। এই ইণ্টাৰনেট এক্সপ্লৰাৰ আইকনটো হৈছে এটা ইণ্টাৰনেট ব্ৰাউজাৰ। এই ব্ৰাউজাৰটোৰ সহায়ত ইণ্টাৰনেট কৰিব পাৰি, কিন্তু ইণ্টাৰনেট এক্সপ্লৰাৰ আইকনটোত কিছু অসুবিধা আছে। অকণমান ইণ্টাৰনেটটো অকণমান শ্ল' হয় আৰু কেতিয়াবা কিছু কিছু অসুবিধা দিয়ে, সেইকাৰণে মই আপোনালোকক গুগল ক্ৰমত দেখাবলৈ চেষ্টা কৰিছোঁ। এই গুগল ক্ৰম যিটো আইকন, ইয়াতে ডাবল ক্লিক কৰাৰ পিছত গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন হ'ব। এতিয়া গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন হৈ আছে। এই যে গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন হ'ল, ইয়াত আছে টেব, ইয়াতে ওলাইছে নিউ টেব, আৰু ইয়াতে যদি প্লাছ চিনটো যিটো নিউ টেব, ইয়াতে যদি আমি ক্লিক কৰি দিওঁ তেতিয়াহ'লে আকৌ নিউ টেব ওলাব। তাৰমানে নতুন নতুন যদি আমি কিবা চাৰ্চ কৰিব বিচাৰোঁ বা ৱেবছাইট ব্ৰাউজ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি ইয়াতে প্লাছ আইকনটোত ক্লিক কৰিব লাগিব। আৰু এইটো পুৰণ চিনটো আছে, এইটো আমাৰ কি হ'ব, ক্লজ। এতিয়া মোৰ দৰকাৰ নাই যিহেতু, এইটো মই কি কৰি দিম, ক্লজ কৰি দিম। আৰু ইয়াতে যিটো গুগল GOOGLE গুগল দেখিছে, এই গুগল স্ক্ৰীণখন এইখিনি হৈছে চাৰ্চ প্লেচ। গতিকে এই যিখিনি চাৰ্চ প্লেচ, ইয়াতে মই ক্লিক কৰাৰ পিছত চাৰ্চ বাৰত আহিব, আৰু ইয়াতে ওপৰত যিটো আছে চাৰ্চ বাৰ বুলি কোৱা হয়, এইখিনি হৈছে চাৰ্চ প্লেচ। গতিকে ইয়াতে যদি মই চাৰ্চ কৰিবলৈ যাওঁ, ধৰি লওক মিচ কম্পিউটাৰ এডুকেশ্যন, নিজ কম্পিউটাৰ এডুকেশ্যন মই চাৰ্চ কৰিম। গতিকে এই নিজ কম্পিউটাৰ এডুকেশ্যনটো ইয়াত আহি গৈছে আৰু মই ইয়াতে ক্লিক কৰি দিছোঁ। আৰু আপোনালোকে এতিয়া দেখিছে নিজ কম্পিউটাৰ এডুকেশ্যন বুলি ছিলেক্ট কৰাৰ পিছত লগে লগে বহুতো ইয়াতে আহিছে। গতিকে নিজ কম্পিউটাৰ এডুকেশ্যন বুলি যদি মই চাৰ্চ কৰোঁ, ইয়াতে নিজ কম্পিউটাৰ এডুকেশ্যনৰ বহুতো পিকচাৰ আৰু বহুতো চাৰ্চত আহিছে, চাৰ্চ ৰিজাল্ট ইয়াত আহিছে। তলত আপোনালোকে দেখা পাৰিব বহুত একৰ পৰা দহৰ পেজলৈকে এইটো আচলতে গুগল চাৰ্চত আমাৰ ৰিজাল্টটো আহিছে। আকৌ যদি আমি চাৰ্চ কৰোঁ, ধৰি ল'লোঁ প্লাছ চিনত দিলোঁ, ফ্ৰণ্ট চিনটোতো ক্ল'জ কৰি দিলোঁ, এতিয়া আমি ধৰি ল'লোঁ আমি যিকোনো এটা বস্তু আমাক লাগে, এতিয়া আমি কি চাৰ্চ কৰিম, ধৰি ল'লোঁ যে আমি ভূপেন হাজৰিকাৰ কিবা এটা বস্তু চাৰ্চ কৰিম, এতিয়া ইয়াতে ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে ভূপেন হাজৰিকা চাৰ্চ হৈ আছে, ডক্টৰ ভূপেন হাজৰিকা দেৱ আমাৰ এয়া আহিছে এতিয়া পিকচাৰত আপোনালোকে দেখিছে এইবোৰ তেওঁৰ ভিডিঅ' আৰু পিকচাৰ। গতিকে তেওঁৰ যদি আমি ইমেজ যদি বিচাৰোঁ, ছবি যদি বিচাৰোঁ, এই ইমেজবোৰ আমি ইয়াতে দেখা পাইছোঁ। গতিকে আপোনালোকে নিশ্চয় দেখিছে এতিয়া গুগল ক্ৰম ব্যৱহাৰ কৰি কেনেধৰণে এই ডক্টৰ ভূপেন হাজৰিকা ছাৰক আমি চাৰ্চ কৰিলোঁ। গতিকে এয়া আপোনালোকে দেখিছে ভূপেন হাজৰিকা ছাৰৰ ফটো। এতিয়া ইয়াত যদি আমি ৰাইট ক্লিক কৰোঁ, ৰাইট ক্লিক কৰাৰ লগে লগে ইয়াত আমি কি কৰিব পাৰিম, ইমেজটো ছেভ কৰিব পাৰিম, ছেভ ইমেজ এজ। ইয়াতে ছেভ ইমেজ এজত যদি আমি
ক্লিক কৰি দিওঁ তেতিয়াহলে আমি ফাইলটো আমি সেভ কৰিব পাৰিম। সেভ উইন্ডোখন এতিয়া ওপেন হৈ আছে। সেভ উইন্ডোখন অহাৰ পিছত আপোনালোকে ফাইলটো সেভ কৰিব পাৰিব। আৰু এই যিখন সেভ এজ উইন্ডো এইখন ডেস্কটপত মই সেভ কৰিম। ডেস্কটপত ক্লিক কৰিলোঁ আৰু ডাউনলোডত ক্লিক কৰিলোঁ। ডাউনলোড বুলি এটা নেম আহিব, নেমটোত কি কৰিলোঁ মই সেভ কৰিলোঁ আৰু ফাইলটো সেভ হৈ গ'ল। এতিয়া আহিলে আমি কেনেধৰণে আমি এটা মেইল খুলিম। গতিকে এতিয়া আমি যাম www.redifmail.com। গতিকে redifmail.com ৱেবছাইটটো অপেন হৈ আছে। গতিকে এই redifmail.com ৱেবছাইটত আমি এটা মেইল খুলিবলৈ আমি চেষ্টা কৰিম। উইণ্ডখন এতিয়া অপেন হৈছে। এই redifmail.com স্ক্ৰীণখন আপোনালোকে আহিছে দেখিছে। ওপৰত এইটো redifmail মেইল বক্স এটা আছে। এই redifmail বক্সত আমি ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া redifmail-ৰ মেনুখন আহিব। ইয়াত আপোনালোকে দেখিছে ইউজাৰ নেম পাছৱৰ্ড। গতিকে আমাৰ যিহেতু redifmail আইডি নাই বুলি ধৰি লৈছোঁ, ক্ৰিট নিউ একাউণ্টত আমি ক্লিক কৰিছোঁ। এই ক্ৰিট নিউ একাউণ্টত ক্লিক কৰাৰ পিছত এই মেনুখন আহিছে ক্ৰিট এ redifmail ডট কম। ইয়াতে আমি নাম দিব লাগিব। চ' যে redifmail আইডি নাম নিজৰ নামটো দিব লাগিব, সম্পূৰ্ণ নামটো, আৰু যিটো মেইল আইডি আমি খুলিম সেইটো আমি দিব লাগিব। ধৰি ললোঁ মই স্মল লেটাৰ দি দিব লাগিব। নিজ কম্পিউটাৰ মই এটা মেইল খুলিছোঁ। চেক এভেইলেবিলিটিত মই ক্লিক কৰিছোঁ। ইয়াতে দেখুৱাই আছে চৰি। গতিকে মই এতিয়া কি কৰিম, 2020 অপশ্যনটো দি দিম, আকৌ চেক এভেইলেবিলিটি দিম। তেতিয়া সেউজীয়া চিন আহিছে টিপ দ্য আইডি ইউ হেভ চুজেন ইজ এভেইলেবল। তাৰমানে মই এই আইডিটো খুলিব পাৰোঁ। যিহেতু মই এই আইডিটো মই নোখোলোঁ, গতিকে মই ইয়াৰ পৰা আৰু আগনাবাঢ়ো। গতিকে মই আপোনালোকক এইটো দেখুৱাম পাছৱৰ্ড কেনেকৈ বনায়। ইয়াৰ পিছত পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ডটো কেনেকৈ দিয়ে আপোনালোকে নিশ্চয় আগতে অলপ হ'লেও জানে, আৰু যদি অলপ ভালকৈ জনা নাছিলে তেতিয়াহ'লে মই কৈছোঁ ইয়াতে আপোনালোকে পাছৱৰ্ড এনেধৰণে দিব, বহীত লিখি ল'ব। পাছৱৰ্ডটো যেতিয়া দিব এবাৰ দিব, ইয়াতে আকৌ ৰিটাইপ কৰিব। যেতিয়া ইয়াতে পাছৱৰ্ডটো দিব, সদায় মিনিমাম 6টা কেৰেক্টাৰ থাকিব লাগিব। ইয়াত এলফাবেট থাকিব লাগিব, নিউমাৰিক থাকিব লাগিব, আৰু আপাৰকেছ আৰু লৱাৰকেছ। আপাৰকেছ মানে হৈছে কেপিটেল লেটাৰ আৰু লৱাৰকেছ মানে হৈছে স্মল লেটাৰ। গতিকে ই ঠিক তেনেধৰণে কম্পজিশ্যনটো কৰি পেলাই এটা পাছৱৰ্ড দিব লাগিব। গতিকে ইয়াতে ৰিটাইপ পাছৱৰ্ড দিব লাগিব। ইয়াতে অল্টাৰনেট ইমেইল আইডি দিব লাগিব। অল্টাৰনেট ইমেইল আইডি আপোনালোকে দিব নালাগে। তেতিয়া কি কৰিব, এইটোত ক্লিক কৰি দিব, তেতিয়াহ'লে নাইকিয়া হৈ যাব। ইয়াতে ছিলেক্ট এ কুৱেশ্যন আহিব, কুৱেশ্যন এটা দিব। ইয়াতে এটা কুৱেশ্যন আহিছে, হোৱাট ইজ দ্য নেম অফ ইয়ৰ ফাৰ্ষ্ট স্কুল। ইয়াতে টাইপ কৰিব মাডাৰ্ছ মেইডেন নেম। মাডাৰ্ছৰ পেট নেম এটা থাকে ঘৰত, এটা যিটো নেম সেইটো ইয়াত দিব। মোবাইল নাম্বাৰ, নিজৰ মোবাইল নাম্বাৰটো দিব। ইয়াতে ডেট অফ বাৰ্থটো এণ্ট্ৰি কৰিব, এইখিনি ডেট অফ বাৰ্থ নিজৰ এণ্ট্ৰি কৰিব। তাৰপাছত জেণ্ডাৰটো দিব, মেল অৰ ফিমেল যি হয় সেইটো দিব। তাৰপাছতে ইয়াতে ইণ্ডিয়াটো, ইণ্ডিয়া হ'লে ইণ্ডিয়া দিব, আৰু চিটি কোন চিটি হয় তেতিয়াহ'লে সেইটো দিব। ইয়াতে বিচাৰিব, ইয়াতে যি ইণ্ডিয়াৰ যি চিটি আছে সকলোবিলাক ইয়াতে বিচাৰি পাব। তাৰপিছত ইয়াতে এটা থাকিব কি, ইয়াতে যিটো দেখিছে এটা ইমেজ, এই যিটো ইমেজ ইয়াত ইমেজটোত লিখা আছে যিটো, এই আখৰকেইটা কেপিটেল স্মল যেনেকৈ আছে ঠিক তেনেধৰণে ইয়াতে টাইপ কৰি দিব লাগিব। তাৰপিছত ইয়াত টাইপ কৰি দিয়াৰ পিছত ইয়াতে ক্ৰিয়েট মাই একাউণ্টটো ক্লিক কৰিব লাগিব। ক্ৰিয়েট মাই একাউণ্টটো ক্লিক কৰি দিয়াৰ পিছত তেতিয়া আপোনালোকে কি কৰিব লাগিব, এই ইমেইলটো হৈ যাব। ধৰি ল'লোঁ ইমেইলটো খোলা হৈ গ'ল। এতিয়া মোৰ যিটো ইমেইল আইডি আছিলে সেই ইমেইল আইডিটো মই লগ ইন কৰিম। মই লগ ইন কৰিছোঁ। গতিকে এনেধৰণে আহিছে। মই স্কিপ গ' টু ইনবক্স ক্লিক কৰি দিলোঁ। এতিয়া redifmail-ৰ ইনবক্স মেনুখন অপেন হ'ব। গতিকে ইয়াত দেখিছে মোৰ ইনবক্সৰ redifmail-ৰ ইনবক্স মেনু।
গতিকে ইয়াতে যিবিলাক মেইল আহিছে সেইবিলাক মেইল আচলতে মই ৰিড কৰা নাই এতিয়াও এই ৰিড নকৰা মেইলসমূহ ইয়াতে মোৰ তাতে দেখি আছে এইটো টুইটাৰৰ পৰা আহিছে এইটো স্নেপডিলৰ পৰা আহিছে এইটো স্নেপডিল এইটো টুইটাৰ এইবিলাক মোৰ মেইল মোলৈ অহা মেইল গতিকে ইয়াতে যদি মই মেইল ডিলিট কৰিব বিচাৰোঁ ডিলিট কৰিব পাৰিম স্পাম কৰিলে মই ৰাখিব পাৰিম এক্সট্ৰা কৰি মই মেইল বেলেগলৈ এক্সট্ৰা কৰি ৰাখিব পাৰিম আৰু ৰিড আনৰিড এইটো মই শ্ব' কৰিব গতিকে মই যদি এটা মেইল পঠিয়াব লগা হয় তেতিয়াহ'লে মই ক'ত যাব লাগিব ৰাইট মেইলত যাব লাগিব ৰাইট মেইলত ক্লিক কৰাৰ পিছত ইয়াতে নিউ মেইল আহিব আৰু এখন উইণ্ড' অ'পেন হ'ব মই ক'লৈ মেইলটো পঠিয়াম গতিকে মই মোৰলৈকে মই মেইলটো পঠিয়াইছোঁ ধৰি ল'লোঁ গতিকে মই মোৰ মেইল আইডিটো মই এতিয়া টাইপ কৰিম মই টাইপ কৰি দিলোঁ ছাবজেক্টটো লিখিলোঁ এতিয়া মই কি কৰিছোঁ টেষ্টিং কৰিছোঁ ছাবজেক্টটো হ'ল টেষ্টিং গতিকে ইয়াতে যিখিনি মোৰ লিখিবলগীয়া আছে সেইখিনি মই লিখিব পাৰিম এন আই এছ টি কম্পিউটাৰ এনেধৰণে লিখি দিলোঁ এই লিখাৰ পিছত এই যিখিনি লিখিলোঁ আপোনালোকে দেখি আছে এই যিখিনি লিখা হৈ গ'ল তেতিয়াহ'লে মই টু কৰিলোঁ ইয়াতে আৰু কিছুমান বস্তু আছে সেইকেইটা মই আপোনালোকক এতিয়া দেখাবলৈ চেষ্টা কৰিম এই কৰ্ণাত দেখিছে আপোনালোকে চি চি আৰু বি চি চি গতিকে এই যে আছে চি চি আৰু বি চি চি এইকেইটা ইয়াতে আমি আৰু মেইল আই ডি আমি ইয়াতে বঢ়াব পাৰোঁ ইয়াত চি চি মানে হৈছে কাৰ্বন কপি আৰু বি চি চি মানে হৈছে ব্লাইণ্ড কাৰ্বন কপি এই যে ব্লাইণ্ড কাৰ্বন কপি আৰু কাৰ্বন কপি মানে ইয়াত যদি যিটো ইমেইল ইয়াত লিখি পেলাই চেণ্ড কৰা হ'ব সেই মেইলটো আচলতে সকলোৱে কালৈ পঠিয়াইছে দেখা পাব কিন্তু ব্লাইণ্ড কাৰ্বন কপি যদি হয় এই মেইলটো যে বেলেগলৈও যে পঠিওৱা হৈছে তেতিয়াহ'লে বেলেগে সেই মেইলটো কালৈ পঠিওৱা হৈছে গম নাপাব যেতিয়া আপোনালোকে ভৱিষ্যতলৈ মেইল যেতিয়া আপোনালোকে মেইল আই ডি খুলি মেইল পঠিয়াব তেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব আৰু কেনেকৈ লাগিব আপোনালোকে বেছি ভালকৈ জানিব পাৰিব গতিকে ইয়াতে মেইল আই ডি কাৰ্বন কপি হ'ব ইয়াতে আৰু ব্লাইণ্ড কাৰ্বন কপি হ'ব এতিয়া মেইলটো মই যিখিনি লিখিলোঁ এতিয়া মই কি কৰিম চেণ্ড কৰিব লাগে পঠিয়াব লাগে ইয়াতে মই চেণ্ড কৰি দিয়াৰ লগে লগে ক্লিক কৰি দিয়াৰ লগে লগে মেইলটো চেণ্ড হৈ গ'ল অলপ সময় পিছত দেখিলে এয়া মোৰ নিজৰ ইমেইল ইনবক্সত মই যিটো পঠিয়াইছিলোঁ সেইটো আহিলে মই ইয়াতে ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে মেইলটো অ'পেন হ'ব এইটো মেইল মই যিটো মেইল চেণ্ড কৰিছিলোঁ সেই মেইলটো মই এতিয়া মোৰ চকুৰ আগত নিউজ কম্পিউটাৰ এডুকেশ্যন যিটো টাইপ কৰিছিলোঁ সেইটো এতিয়া বৰ্তমান দেখি আছোঁ ইয়াৰ পিছত আপোনালোকে মেইল আই ডিটো আপোনালোকে ইয়াৰ পৰা ক্লজ কৰি ডাইৰেক্ট নিদিব ইয়াৰ পৰা আপোনালোকে ওলাই যাব লগা হ'লে সদায় লগ আউট কৰি যাব লগ আউটত ক্লিক কৰিব লগ আউটত ক্লিক কৰাৰ লগে লগে ৰিডিট মেইলৰ পৰা এতিয়া লগ আউট হৈ আহিলোঁ এনেধৰণে মেইল পঠিয়াব পাৰি এতিয়া আপোনালোকে দেখিলে কেনেধৰণে গুগল চাৰ্চ কৰিব পাৰি আৰু কেনেধৰণে এটা মেইল পঠিয়াব পাৰি আজিলৈ ইমানতে ভিডিঅ'টো মই সমাপ্ত কৰিছোঁ ক্লজ কৰিছোঁ আৰু আপোনালোকে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পাইছে গতিকে আপোনালোকে এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব এতিয়ালৈ ভিডিঅ'টো ইমানতে মই সমাপ্ত কৰিছোঁ।